Hello everyone, আশা কৰোঁ সকলো ভালে কুশলে আছে আমিও ভাল আজি এটা কেকৰ ৰেচিপি লৈ আহিছো সকলোৱেতো কেক বনাব জানে তথাপিও মইনো কেনেদৰে কেকটো বনাও তাকে আপোনালোকলৈ ৰেচিপিটো লৈ আহিলো মই পিছে কোনো ধৰণৰ ওটিজি বা ওভেন ব্যৱহাৰ নকৰাকৈ বনাও আৰু মোৰ ওচৰত কোনো ধৰণৰ তেনেকুৱা মেজাৰিং কাপো নাই মই এনেদৰেই বনাই আহিছো গতিকে বলক আমি বনাবলৈ আৰম্ভ কৰোঁ তিনিটা সমান সাইজৰ বাটিত মই এয়া লৈছো এবাটি ময়দা এবাটি চেনি লৈছো ময়দা যিমান লৈছো চেনিও হে সমান পৰিমাণে লৈছো আৰু যেহেতু মই 6টা ডিমৰ বনাম হেতু হিচাপতে লৈছো মই বাটি কেইটা সমান সাইজৰ হ'ব লাগিব আৰু এইফালে এবাটি লৈছো ৰিফাইন অইল আৰু এইটো এটা ডাঙৰ পাত্ৰ লৈ লৈছো এইফালে এয়া মই এটা মিক্সিত বনাম যেহেতু এখিনি বেটাৰখিনি মই মিক্সি ৰেডি কৰিম চেনিখিনি দি দিছো এয়া সমান সাইজৰ বাটিয়ে এয়া সমান পৰিমাণৰ ৰিফাইন অইলখিনিও দি দিছো এতিয়া হে বাটিটোতে মই ডিম কেইটা ভাঙি লম ডিম কেইটাৰো সমানে হ'ব লাগিব যিমানখিনি ময়দা লৈছো আৰু চেনি লৈছো হে সমান পৰিমাণে ডিম কেইটাও হ'ব লাগিব মই তিনিটা লোকেল ডিম লৈছো আৰু তিনিটা সালানী ডিম লৈছো লোকেল ডিম দিলে মানে হেৰি হয় কেকটো মানে এইটো কালাৰটো মানে বিৰাট ধুনিয়া হয় মানে তেতিয়া লোকেল ডিমটো দি দিলে কালাৰটো বিৰাট ধুনিয়া হয় যেহেতু মই কোনো ধৰণৰ ফুড কালাৰ ব্যৱহাৰ নকৰো এয়া সব ডিম কেইটা ভাঙি ললো আৰু মই যিমান চেনি আৰু ৰিফাইন লৈছো হিমানখিনিয়ে লৈছো এইখিনি মই এটা মিক্সিত মাৰি লম আৰু এইফালে মই এয়া ময়দাখিনি ধুনিয়াকৈ চালি লম যেটো চালি ললে মানে হেৰি কোনো ধৰণৰ আৰু একো গোটা থাকি নাযায় আৰু যেহেতু মই 6টা ডিমৰ বনাইছো যে সেই কাৰণে মই 6টা ডিমত মই 3 চামুচ বেকিং দিম হেতুৱে হিচাপ আৰু বেকিং দিয়াৰ যদি 2টা ডিমৰ বনাও তেতিয়া 1 চামুচ যদি 4টা ডিমৰ বনাও তেতিয়া 2 চামুচ আৰু 6টা ডিমৰ বনালে 3 চামুচ বেকিং দিছো আৰু এইখিনি মই ধুনিয়াকৈ এতিয়া চালি লম চালি ললে আৰু কোনো ধৰণৰ গোটা মানে বস্তু থাকি নাযায় তেতিয়া কেকটো মানে ধুনিয়াকৈ ফুলি যাব এইখিনি চালি লৈছো আৰু ইফালে এইখিনি মই মিক্সিত মাৰি লম মিক্সিত মৰাটো আৰু মই আপোনালোকক নেদেখুৱালো গতিকে এইখিনি ভালদৰে চালি এতিয়া সেইখিনি বেটাৰখিনি মই মিক্সিত মাৰি ৰেডি কৰি ললো এয়া সক একেবাৰে মানে ফাইন পেষ্টটো ধুনিয়া মানে হৈ যায় মানে বেটাৰখিনি মিক্সিত মাৰি লয় যেটো হাতেৰে হেৰি কৰি থাকিলে মিক্স কৰি থাকিলে বহুত টাইমো লাগে এয়া সক এতিয়া মই এইখিনি ইয়াতে মই ঢালি দিলো আৰু ভালদৰে এইখিনি মিক্স কৰি লম ময়দা আৰু বেকিঙৰ লগত এই তিনিটা মিশ্ৰণ ভালদৰে মিক্স কৰি ললো এয়া সক ভালদৰে মিক্স কৰি পেলাই মানে হৈয়ে যাব আৰু ভালদৰে মিক্স কৰি ললে এইখিনি এনেকুৱা মানে হেৰিত হ'ব লাগিব কনসিস্টেন্সিত হ'ব লাগিব এইখিনি এইখিনি মিক্স কৰি লৈছো এয়া সক বেটাৰটো বেছি ডাঠো নহয় মানে একেবাৰে হেৰিও নহয় এই বস্তুখিনি সমান পৰিমাণত দিলে মানে মিক্সাৰটো ধুনিয়াকৈ ৰেডি হৈয়ে যায় একেবাৰে দিগদাৰ নহয় আৰু এইটো এটা লৈছো সসপেন মই সসপেনতে বনাও যেহেতু এইটো এটা সসপেন লৈ লৈছো এনেকুৱা ধৰণৰ সসপেন সকলোৰ ঘৰতে থাকে আপোনালোকে সুবিধা অনুযায়ী নিজে ব্যৱহাৰ কৰা পাত্ৰ লৈ ল'ব পাৰিব ইয়াতে মই অলপ ৰিফাইন অইল দিছো মই হাতেৰে লগাই লৈছো ব্ৰাছ ব্যৱহাৰ কৰা নাই যেহেতু আৰু হাতখনে লগাবলৈ সুবিধাও হয় গতিকে হাতেৰে লগাই লৈছো আৰু ইয়াত দিছো অলপ ময়দা মই কোনো ধৰণৰ বাটাৰ পেপাৰ ব্যৱহাৰ নকৰো এনেকৈ ময়দাই দিয়ে মানে বনাও যেহেতু বাটাৰ পেপাৰ ব্যৱহাৰ কৰিলে পিছফালে অলপ খহটা মানে এৰাই আহে কেকটো পাছত আৰু এতিয়া এইখিনি মানে ধুনিয়াকৈ যদি মানে ময়দা লগাই পেলাই এইখিনি এক্সট্ৰা ময়দাখিনি ভালদৰে অতৰাই ললেই হৈ যায় এইখিনি তেতিয়া মানে কেকটো মানে মিহি হয় এয়া সক এইখিনি মই এক্সট্ৰা ময়দাখিনি চাৰিওকাষে লগাই ললো আৰু এক্সট্ৰাখিনি অতৰাই দিলো এতিয়া মই ইয়াতে আৰু বেটাৰটো ঢালি দিম একেবাৰে সহজ পদ্ধতি আৰু মানে বেলেগ একো জোখৰ মানে মেজাৰিং কাপৰ দৰকাৰ নাই খালি বস্তুখিনি সমান সাইজৰ যিকোনো এটা পাত্ৰত লৈ পেলাই সমান পৰিমাণে ললেই হৈ যায় এইখিনি এতিয়া মই এইটোতে ঢালি দিম ঢালি পেলাই এয়া সব হৈয়ে গ'ল তাৰপিছত অলপ টেপ কৰি দিছো টেপ কৰি পেলাই এইফালে গেছত মই অলপ আগতে এখন তাৱা এখনত এইখিনি বালি দি লৈছো এনেকুৱা তাৱা এখন আমাৰ পুৰণা তাৱা এনেকুৱা তাৱাত বালি ওপৰত কৰিলে মানে বস্তুটো কেকটো ভালদৰে ফুলি উঠে আৰু ইয়াৰ ওপৰত এটা ধুনিয়াকৈ গধুৰ মানে মই হিলগুটি এটা এইটো ভালকৈ ধুই লৈছো আকৌ দেই হিলগুটিটো বহাই দিছো তাৰ পিছতে এইফালে গেছটো এতিয়া অকণমান সময়ত মই মিডিয়াম ফ্লেমত ৰাখিম তাৰ পিছতে একবাৰ লো ফ্লেম কৰি দিম আৰু 45 মিনিটছৰ ভিতৰত আমাৰ কেক ৰেডি হৈ যাব এয়া সক পতাৰ পিছত অকমান দেৰি পিছত চাইছো কেকটো ধুনিয়াকৈ ফুলিছে 20 মিনিট মানৰ পাছত চাইছো দেই মই যেহেতু ভিডিওটো এডিটিং কৰি পেলাই ভইচ ওভাৰ কৰি দিছো এয়া সক এতিয়া চামচুন বাৰু হৈছে নাই হোৱা
এয়া নাই হোৱা, অকণমান লাগি আহিছে, আৰু অলপ সময় ৰ'ব লাগিব, তাৰপিছতে হৈ যাব। আৰু মানে 15 মিনিটমান ৰখাই দিওঁ। এয়া আকৌ এতিয়া আহিছোঁ আকৌ চাবলৈ, এইবাৰ হৈছে নাই চাওঁ। ৰ'ব এইবাৰ চাইছোঁ হৈছে নাই। এয়া এতিয়া হৈ গ'ল, যিহেতু লাগি অহা নাই, শলাডালত লাগি অহা নাই। গতিকে আমাৰ কেক ৰেডি হৈ গ'ল। এতিয়া মই কেকটো ঠাণ্ডা হ'বলৈ দিওঁ। ঠাণ্ডা হ'বলৈ দিয়াৰ পিছত মই এয়া কাটিছোঁ, মানে উলিয়াম এতিয়া কেকটো। চাবচোন কিমান ধুনীয়া হৈ আছে, দেখিছেনে? মই কাটিও দেখুৱাম আপোনালোকক, ৰ'ব। কিন্তু কেকটো এতিয়া মই এখন থাল এখনতে উলিয়াই লৈছোঁ। মই একেবাৰে ঘৰুৱাভাৱে বনাইছোঁ যে, সেইকাৰণে তেনেদৰেই ভিডিঅ'টো দিছোঁ দেই। কোনো ধৰণৰ মই মানে ভালকৈ আৰু বাচন বৰ্তন ব্যৱহাৰ কৰি পেলাই দিয়া নাই মানে। এয়া চাওক, সেয়া ধুনীয়াকৈ ৰেডি হৈ গ'ল কেকটো। এয়া মই এতিয়া কাটি দেখুৱাম ৰ'ব কেকটো। বিৰাট ধুনীয়া হৈছে চাওক, একদম সহজ বনাবলৈ, সকলোৱে বনাব পাৰিব। এনেদৰে ট্ৰাই কৰিবচোন, সকলোৱে বনাব পাৰিব। এয়া চাওক কেকটো কিমান ধুনীয়া হৈছে, ধুনীয়াকৈ ফুলি উঠিছে, খাবলৈ যে বিৰাট টেষ্টি হৈছে। চেনিৰ পৰিমাণটো কিন্তু আপোনালোকে অকণমান কমায়ো দিব পাৰিব দেই, তেতিয়া মানে কোনো কথা নাই। এয়া চাওক।